মাক লগ নোপোৱালৈ সকলো ঠিকেই আছিল। জীৱন, জোনাক, আকাশ এইবোৰৰ সংজ্ঞা তেনেই সাধাৰণ আছিল। উমাল বুকুৱে হেজাৰ কাহিনী ৰচা নাছিল। তোমাৰ সান্নিধ্য নিবিচৰালৈ সকলো ঠিকেই আছিল। মনৰ চোতালত মেটমৰা হেঁপাহৰ কোলাহল নাছিল। আশাবোৰ জোনাক হৈ বৰষুণৰ দৰে নামি অহা নাছিল। তোমাৰ কথাবোৰ নুশুনালৈ সকলো ঠিকেই আছিল। নিশাবোৰ নিজৰ দৰেই আছিল, কিছু এন্ধাৰ, কিছু পোহৰ। ভাল লগা নাছিল জোনাকীৰ পোহৰ আৰু সু দূৰণিৰ এখন তৰাৰ চহৰ। হৃদয় হেৰুৱাৰ ভয়ত উজাগৰি নিশা পাৰ হোৱাৰ একোৱেই কাৰণ নাছিল। আনকি এতিয়াৰ দৰে আবেগৰ ভৰত বুকু এখন খহি পৰু পৰু অৱস্থা হোৱা নাছিল। দুভাগ ৰাতি নিস্তব্ধতাত ভাবোঁ, কেনেকৈ ভাল পালে আৰু কিমান যে ভাল পালে তুমি সুখতকৈও সুখী হ'বা, তাৰ উত্তৰ বিচাৰি উজাগৰে থাকোঁ। কেতিয়াবা মোৰ ভয় হয়, নিহাৰিকা, তোমাক লগ পাই ভুল কৰিলোঁ নেকি?